The ultimate views of Assam. Assam View. নমস্কাৰ অসম ভিউৰ অসমীয়া প্ৰতিবেদনৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই ভৈৰৱ। প্ৰথমে চাওঁ হওক আজিৰ সংবাদ শীৰ্ষ। শনিবাৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি হৰিধগ্নিৰে মুখৰিত হৈ পৰিল নামঘৰসমূহ। শনিবাৰে আহোম জাতীয় গণমঞ্চ অসমৰ চতুৰ্থ বাৰ্ষিক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হয়। উক্ত অনুষ্ঠানত 2016 বৰ্ষৰ স্বৰ্গীয় হেমচন্দ্ৰ বৰুৱা ভাষা সাহিত্য সাধনা বঁটা প্ৰদান কৰা হয় ডক্টৰ নাহেন্দ্ৰ পাদুলক। অচিনাক্ত ব্যক্তিয়ে তিনিচুকীয়া জিলাত আতংকময় পৰিৱেশ সৃষ্টি কৰাৰ বিৰুদ্ধে প্ৰশাসনে কঠোৰ পদক্ষেপ লোৱাৰ দাবীত শনিবাৰে সদৌ মৰাণ ছাত্ৰ সন্থা মাকুমাঞ্চলি সমিতিয়ে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে। এতিয়া প্ৰতিবেদন বিস্তৃতভাৱে। অসমত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি শনিবাৰে তিনিচুকীয়াতো উলহ মালহেৰে পালন কৰিলে ভক্তপ্ৰাণ ৰাইজে। অসমত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি শনিবাৰে ৰাজ্যজুৰি পালন কৰা হৈছে। তিনিচুকীয়াতো নামঘৰসমূহ মুখৰিত হৈ পৰিল হৰিনাম ধ্বনিৰে। গুৰুজনাক হৰিনাম কীৰ্তনেৰে সুঁৱৰিলে ভক্তপ্ৰাণ ৰাইজে। বৈকুণ্ঠ প্ৰকাশে হৰিনাম ৰসে, বৈকুণ্ঠ প্ৰকাশে প্ৰেম অমৃতৰণৰি শ্ৰীমন্ত অচিনাক্ত ব্যক্তিয়ে তিনিচুকীয়া জিলাত প্ৰৱেশ কৰি আতংকময় পৰিৱেশ সৃষ্টি কৰাৰ বিৰুদ্ধে প্ৰশাসনে কঠোৰ পদক্ষেপ লোৱাৰ দাবীত শনিবাৰে সদৌ মৰাণ ছাত্ৰ সন্থা মাকুম আঞ্চলিক সমিতিয়ে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে। অচিনাক্ত ব্যক্তিয়ে তিনিচুকীয়া জিলাত প্ৰৱেশ কৰি আতংকময় পৰিৱেশ সৃষ্টি কৰাৰ বিৰুদ্ধে চৰকাৰ প্ৰশাসনে কঠোৰ পদক্ষেপ লোৱাৰ দাবীত শনিবাৰে সদৌ মৰাণ ছাত্ৰ সন্থা মাকুম আঞ্চলিক সমিতিয়ে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰে। গুৰুতৰ বিষয় যে বিগত কিছুদিন ধৰি তিনিচুকীয়া জিলাৰ বিভিন্ন ঠাইত সন্দেহজনক ব্যক্তিক কেন্দ্ৰ কৰি অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ হৈ আহিছে। সোপা ধৰা পিছল মানুহৰ সন্দেহত আতংকিত হৈ গঞা ৰাইজে ৰাতি পহৰা দিয়াৰ পৰিৱেশো সৃষ্টি হৈছে। আতংকগ্ৰস্ত অঞ্চলসমূহত আৰক্ষীৰ নিৰাপত্তা কটকটীয়া কৰি সন্দেহজনক ব্যক্তিসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে সংগঠনটোৱে। এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি। আৰু আছে প্ৰতিবেদন, চাই থাকক অসম ভিউ।
शरणागत आवे संतति संपत्ति सब ही भरपूर पावे ऐसे तुम महाराज मोको अति भावे गोसावी नंदन निच दिन আবেলি 4 বজাত সপ্তাহ বিশেষ চাবলৈ নাপাহৰিব। মোৰ গাড়ীখন বৰ বেয়াকৈ বোকাত সোমাল দেখিছা, তোমালোকে মোক হেল্প এটা কৰিব পাৰিবা? নোৱাৰা? যদি তোমালোকে মোক হেল্প কৰা মই তোমালোকক অভিনৱৰ বিস্কিট দিম, লাগিবনে? অ'কে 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 অ'কে, তোমালোকক মই অভিনৱৰ বিস্কিট দিলো, তোমালোকে এতিয়া মোক হেল্প কৰা, মই গাড়ীত বহিছো। অভিনৱৰ বিস্কিট খাওক আৰু সোৱাদৰ আমেজ লওক। টাইট স্কুল অফ বেংকিং, এ ইউনিট অফ টাইট ফাউণ্ডেশ্যন এণ্ড ISO 9001:2015 চাৰ্টিফাইড ইনষ্টিটিউট এণ্ড আউট পাৰফৰ্মিং কোচিং ইনষ্টিটিউট অফ আপাৰ আসাম। উই প্ৰভাইডেড কোচিং ফৰ bank, SSC, railway, insurance, defense, central and state government jobs. Sonal sir, a specialist in reasoning and mathematics. Guided by Sameer sir, a specialist in reasoning and mathematics. Our pride, 563 plus final selection in last 5 years from Upper Assam. A special features, 7 days classes in a week till final selection. Only coaching in Upper Assam with online and offline practice series, mock interview and group discussion classes, fee in easy installment. Only coaching with Android mobile app DITE and website www.dite.in. For more details, please contact Tinsukia, near Honors College, Rangagara Road, Tinsukia, Duliajan, Bam Hukutwa, Punima Apartment, near Duliajan Girls College, Dibrugarh, above HDFC Bank, Thanachari Dibrugarh, Margareta, at Mice, near UCO Bank,
Segunbari Margarita, Jorhat, Girivila, near JB College, Fukanali, Tarazan, Jorhat 1, Dumduma, at Eptech Computer Center, Uchamati, Dumduma. Join us for your bright future. বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অসম বিহুৰ অসমীয়া প্ৰতিবেদনলৈ। এতিয়া পৰৱৰ্তী প্ৰতিবেদন। শনিবাৰে তিনিচুকীয়াৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আহোম জাতীয় গণমঞ্চ অসমৰ চতুৰ্থ বাৰ্ষিক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হৈ যায়। উক্ত অনুষ্ঠানত ভাষাবিদ ডক্টৰ নাহেন্দ্ৰ পাদুনক 2016 বৰ্ষৰ স্বৰ্গীয় শ্যামচন্দ্ৰ বৰুৱা ভাষা সাহিত্য সাধনা বঁটা প্ৰদান কৰা হয়। শনিবাৰে তিনিচুকীয়াৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আহোম জাতীয় গণমঞ্চ অসমৰ চতুৰ্থ বাৰ্ষিক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হৈ যায়। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা সভাত জলসিঞ্চন, ৰেচম আৰু হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ মন্ত্ৰী ৰঞ্জিত দত্তৰ উপৰিও বহুতো গণ্যমান্য ব্যক্তি উপস্থিত থাকে। উক্ত গাম্ভীৰ্যপূৰ্ণ সভাত ভাষাবিদ ডক্টৰ নাহেন্দ্ৰ পাদুনক 2016 বৰ্ষৰ স্বৰ্গীয় হেমচন্দ্ৰ বৰুৱা ভাষা সাহিত্য সাধনা বঁটা প্ৰদান কৰা হয়। উক্ত বঁটা প্ৰদান কৰে ৰামায়ণী সাহিত্যৰ গৱেষক ডক্টৰ মালিনীয়ে। নহয়, আজি আমাৰ আহোম জাতীয় গণমঞ্চৰ জন্মলগ্নৰ এই শুভ দিনটোত আমি তিনিচুকীয়াত আজি চতুৰ্থ বাৰ্ষিক প্ৰতিষ্ঠা দিৱসটো আমি ইয়াত সমাপন কৰিব বিচাৰিছোঁ। ইতিমধ্যে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু এই শুভলগ্নত আমি আমাৰ কৰ্মকৰ্তাৰ লগতে সমগ্ৰ অসমৰ খিলঞ্জীয়া ৰাইজলৈ আমি আহ্বান জনাইছোঁ। তেখেতলোকক আমি আমাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আহোম জাতীয় গণমঞ্চই চাউলুং চুকাফাৰ যি সাম্য মৈত্ৰী নীতি, সেই সমতা আৰু সমমৰ্যাদাৰ নীতিৰে এটা জাতি আৰু এখন দেশ আমি গঠন কৰাৰ কাৰণে এই যুৱকসকলে প্ৰতিশ্ৰুতিবদ্ধ হৈছে আৰু তাৰ কাৰণে আমি এই চাৰিটা বৰ্ষত আমি অসমৰ বিভিন্ন সমস্যা আৰু অসমৰ যি জনজাতি জনজাতিকৰণৰ যি আন্দোলন, এই আন্দোলনটোক আৰু অধিক তীব্ৰতৰ কৰিবৰ কাৰণে লগতে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি চাউলুং চুকাফাই যি বৰ অসম গঢ়িছিলে, সেই এখন অসমীয়া সমাজ, এটা জাতি আৰু এখন দেশ গঢ়িবৰ কাৰণে আমি ওলাই আহিছোঁ। শেহতীয়াকৈ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত সোপাধৰাৰ আতংকই বিৰাজ কৰিছে। সোপাধৰাৰ সন্দেহত কেইবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে জিলাখনত। ভীতিগ্ৰস্ত ৰাইজে ঠায়ে ঠায়ে নৈশ পহৰাৰো ব্যৱস্থা কৰিছে। শনিবাৰে তিনিচুকীয়াৰ চান্দমাৰীত পুনৰ ৰাইজে চাৰিজন ব্যক্তিক সোপাধৰাৰ সন্দেহত আটক কৰি আৰক্ষীক গতাই দিয়ে। শেহতীয়াকৈ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত সোপাধৰাৰ আতংকই ৰাইজক ভীতিগ্ৰস্ত কৰা আৰু ইয়াকে কেন্দ্ৰ কৰি জিলাখনত কেইবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে। সোপাধৰাৰ আতংকৰ অন্তৰালত চোৰাংচোৱাৰ লোক জড়িত থকা বুলিও সন্দিহান হৈ পৰিছে সৰ্বসাধাৰণ। শনিবাৰে তিনিচুকীয়াত পুনৰ এনে এক ঘটনা সংঘটিত হয়। তিনিচুকীয়াৰ চান্দমাৰীৰ পৰা স্থানীয় লোকে সোপাধৰাৰ সন্দেহত চাৰিজন ব্যক্তিক আটক কৰি আৰক্ষীক গতাই দিয়ে। আজিলৈ অসম বিহুৰ অসমীয়া প্ৰতিবেদন ইমানতে অন্ত পৰিছে। বিদায় লোৱাৰ পূৰ্বে পুনৰ চাওঁ হওক আজিৰ সংবাদ শীৰ্ষ। শনিবাৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি, হৰিধ্বনিৰে মুখৰিত হৈ পৰিল নামঘৰসমূহ। শনিবাৰে আহোম জাতীয় গণমঞ্চ অসমৰ চতুৰ্থ বাৰ্ষিক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হয়। উক্ত অনুষ্ঠানত 2016 বৰ্ষৰ স্বৰ্গীয় হেমচন্দ্ৰ বৰুৱা ভাষা সাহিত্য সাধনা বঁটা প্ৰদান কৰা হয় ডক্টৰ নাহেন্দ্ৰ পাদুনক। অচিনাক্ত ব্যক্তিয়ে তিনিচুকীয়া জিলাত আতংকময় পৰিৱেশ সৃষ্টি কৰাৰ বিৰুদ্ধে প্ৰশাসনে কঠোৰ পদক্ষেপ লোৱাৰ দাবীত শনিবাৰে সদৌ মৰাণ ছাত্ৰ সন্থা মাকুমাঞ্চলী সমিতিয়ে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে। ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ পৰা মই ভৈৰৱে বিদায় লৈছোঁ। নিৰ্ভীক, সত্যনিষ্ঠ আৰু বিশ্বাসযোগ্য সংবাদৰ বাবে চাই থাকক অসম ভিউ। ধন্যবাদ। The ultimate views of Assam. Assam View.